নমস্কাৰ বন্ধু বান্ধৱীসকল, আসামিজ ৰেচিপি ভ্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ৰেচিপিত বনালোঁ মই তেল পিঠা। তেল পিঠাটো মই বিহু বুলিয়ে বনাইছিলোঁ, আপোনালোকক কালি দেখুওৱা নহ'ল, সেয়ে ভাবিলোঁ আজি দেখাওঁ। আহকচোন, আপোনালোকৰ দৰে হয়নে নহয় ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মই এটা বাতিৰে তিনি বাতি পিঠাগুড়ি দিম। পিঠাগুড়িটো মই আৱৈ চাউল দুটেমা অৰ্থাৎ দুপোৱা আৰু বৰা চাউল এপোৱা লৈছোঁ। এয়া তিনি বাতি দিলোঁ। এয়া পিঠাগুড়িৰ লগত মই এতিয়া দিম মিঠৈ। মিঠৈখিনি ধুনীয়া ঢিলা হয়, সেইকাৰণে হাতেৰেই ভাঙিব পৰা গৈছে। এয়া মই সৰু সৰুকৈ মিঠৈখিনি ভাঙি লৈছোঁ। মিঠৈৰ মিঠাটো আপোনালোকে পৰিমাণ অনুসৰি দিব, পিঠাগুড়িৰ পৰিমাণ, আৰু তাৰ বাহিৰে আপোনালোকে কোনে কিমান মিঠা খায় সেইটো অনুপাতেও দিব পাৰে। মই বাৰু মিঠা অলপ কমকৈ খাওঁ, সেইকাৰণে কমাই দিলোঁ। এয়া গোটেই পিঠাগুড়িখিনিতে হোৱাকৈয়ে দিছোঁ, অকণমান মিঠা হ'ব। এয়া দিছোঁ বেকিং পাউডাৰ, বেকিং পাউডাৰ হাফ হাফ দুচামুচ দিলোঁ, আৰু বেলেগ একো দিব নালাগে। ইয়াত খালি মই এইখিনি ভালদৰে মিহি হোৱাকৈ মঠি থাকিম, মিঠৈখিনি যাতে গোটেইখিনি পিঠাগুড়িতে মিক্স হয় তেনেদৰে মঠিব লাগিব। ইয়াত আপোনালোকে বেকিং পাউডাৰ নাথাকিলে অকণমান কলাখাৰো ব্যৱহাৰ কৰিব পাৰে, নহ'লে চ'দাখাৰো ব্যৱহাৰ কৰিব পাৰে। চ'দাখাৰটো কলাখাৰ বা বেকিং পাউডাৰ নিচিনাই কাম কৰে, ব্যৱহাৰ কৰিলেই হ'ল। এয়া চাওক, ধুনীয়াকৈ মিক্স হৈ গ'ল বাবে পিঠাগুড়িখিনি কালাৰটো অলপ বেলেগ হৈ গ'ল। আৰু এতিয়া মই গৰম কৰি থোৱা পানী ইয়াত দিম, পানী কম কমকৈ দি ল'ম। পানী বেছি হৈ গ'লে পিঠাবোৰ ফাটি পেলাই ভাঙি যাব, পূৰা থুপথুপীয়া টাইপৰ হোৱাকৈ মই পানী দিম। এয়া চাওক কিমান ডাঠকৈ মই ৰাখি পানী দিছোঁ, হাতৰ পৰা এৰি যায় যাতে ধুনীয়াকৈ, পূৰা পানীয়া নহয় তেনেকৈ। বেছি পানী হ'লে পিঠাটো বেয়া হৈ যাব, সেইকাৰণে এনেদৰে পানী দিছোঁ যাতে হাতৰ পৰা ধুনীয়াকৈ এৰি এৰি আহে পিঠাগুড়িবোৰ। এয়া চাওক, এনেদৰে আপোনালোকে যিমান পাৰে মঠি থাকিব, মিক্স কৰি থাকিব, তেতিয়া পিঠাগুড়িটো বহুত ভাল হয়। আৰু এনেদৰে ফেন উঠি ফুটফুট উঠি থকা নিচিনা হ'ব লাগে, তেতিয়া জানিব পিঠাগুড়িটো গোটেইখিনি বস্তু মিক্স হৈ গ'ল। এতিয়া মই কেৰাহীটোত ৰিফাইন তেল দিলোঁ। আপোনালোকে ৰিফাইনৰ সলনি মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে, মিঠাতেলটো বেছি ভাল। কিয় ভাল ক'লোঁ, ইয়াত মিঠাতেলটো বেছিকৈ পোৰা নাযায়, ৰিফাইনটো বহুত পোৰা যায়, সেইকাৰণে। এয়া চাওক মোৰ পিঠাটো কেনেকৈ ধূপ উঠি আহিছে। ইয়াৰ কিন্তু নাম সকলোৱে বেলেগ বেলেগ দিয়ে, কিছুমানে মালপোৱা কয়, কিছুমানে তেল পিঠা, ধূপ পিঠা, তেনেদৰে আমি কিন্তু তেল পিঠা বুলিয়েই কওঁ। এয়া কেৰাহীত দি এটা এটাকৈ বনাব লাগে, বেছিকৈ দিলে লাগি পেলাই ইটোত সিটোত লাগি গ'লে বেয়া হৈ যায়, সেইকাৰণে মই এটা এটাকৈ বনাইছোঁ। কেৰাহীটো যদি ডাঙৰ হয় আপোনালোকে দুটা তিনিটাকৈও বনাব পাৰে, কিন্তু তেতিয়া তেলটো অলপ বেছিকৈ দিব লাগিব। মই সৰু কেৰাহীটোত বনাইছোঁ, গতিকে তেল ইমান প্ৰয়োজন হোৱা নাই, আৰু তেলটো যিমান পোৰা যাব ইয়াত তেল ঢালি থাকিব লাগিব। এয়া ৰঙচুৱা হ'ল, যদিও ৰঙচুৱা হৈছে, ইয়াৰ ভিতৰটো ভালকৈ সিজিব পৰাকৈ মই লৰাই লৰাই দিছোঁ, আৰু যাতে পূৰা জ্বলি নাযায় তেনেদৰে ৰাখি দিম ৰঙচুৱাকৈ। এয়া চাওক, এইটো পিঠা অলৰেডি হৈ গ'ল, কিমান ধুনীয়া হৈছে চাওকচোন, ই বহুত ছফ্ট হৈছে, সকলো মানুহেই খাব পাৰিব। এনেদৰেই মই এটা এটাকৈ বনাইছোঁ, সুবিধাজনক হয় যাতে। চাওক ধুনীয়াকৈ ফুলি উঠিছে, কিন্তু বেকিং পাউডাৰ বা কলাখাৰ বা চ'দাখাৰ আপোনালোকে বেছি ব্যৱহাৰ নকৰিব, নহ'লে পিঠাবোৰ বেয়া হৈ যাব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো স্কিপ নকৰাকৈ শেষৰলৈকে চাব, আৰু যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে।
আপোনালোকেও বাৰু এনেদৰেই বনাইছেনে তেলপিঠা বিহু বুলি? যদি বনাইছে কমেণ্ট কৰিবচোন। সকলোৰে বাৰু বনোৱা পদ্ধতিবোৰ বেলেগ বেলেগ, মোৰ দৰে হৈছেনে নাই আপোনালোকে কমেণ্ট কৰিব। আৰু এই পিঠাটো খাবলৈ বৰ সোৱাদ লগা হয়, কাৰণ ই কোমল হয়, কেইবাদিনলৈ ভালে থাকে। খালি ইয়াক আপোনালোকে পুৰা ঢাকোন দি নাৰাখিব, অলপ পাতল খৰাহি দি ঢাকি থ'ব। এনেদৰে খৰাহি এটাত থৈ আন এটা ফুটা থকা খৰাহি দি ঢাকি থ'ব। এয়া চাওক কিমান ধুনীয়া কোমল হৈছে, আৰু প্ৰতিটোৰে চাইজ একেই বনাইছোঁ। সেয়া মোৰ পিঠা ৰেডি হৈ গ'ল বিহু বুলি। আপোনালোকেও বনাই চাব এনেদৰে। আৰু ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ।